তুই দেখা পাই আছে নহয়, দূরদর্শন দেখা লাগিলে আৰু এটা সব কাটি দিবি। হেল্ল' গাইজ, আজি আমি আহিছোঁ ৰবৰ বাগানত। কাৰণটো হ'ল মানে আমি ইয়াত অলপ প্লেচটো চাব আহিছোঁ, মানে কেইদিনমান পিছত আমি এটা এটা ভিডিঅ' কৰিম, মানে জেগাটো চাব আহিছোঁ, মানে মই আৰু মোৰ মানে চিম্পু ফ্ৰেণ্ড আৰু ছোৱালী আৰু ল'ৰাৰ মানে এটা ভিডিঅ' শ্বুট কৰিম ভাবিছোঁ। জেগাটো মানে ভালে আছে, চাব দেখি গ্ৰীণ হয়, আপুনি চাই লওক ৰবৰ বাগান। মই মানে জাষ্ট বহি আছোঁ, মানে ভাবি আছোঁ মানে ক'ত ছোৱালী আৰু ল'ৰাটোক মানে ভিডিঅ'টো শ্বুট কৰিম। আৰু চাবলৈ ভাল লাগিছে, মানে জেগাটো অলপ আন্ধাৰ আৰু ভাল লাগে জেগাটো, সেইটো ক'ব বিচাৰিছোঁ। আৰু আমাৰ চিম্পু হৈয়া এইবিলাক কিবা এটা ভিডিঅ' শ্বুট কৰে, মই অলপ এনেই বহি ইয়াতে ভাবি আছোঁ আৰু মানে ভিডিঅ'টো মানে কোনটো ষ্টাইলত কৰিম, কেইদিনমান কৰিম ভিডিঅ'টো। মানে এতিয়া মানে মই জাষ্ট জেগাটো চাব আহিছোঁ, লোকেশ্যনটো আৰু কেইটামান লোকেশ্যন চাইছোঁ, পাঁচটামান লোকেশ্যন চাম, তাৰপিছত মানে ভিডিঅ'টো শ্বুট কৰিম। আমি চব ৰেডি হৈ আছে, মানে জেগাবিলাক চাই ল'ম আৰু আগত, তাৰপিছত শ্বুট কৰিম আৰু। মই অলপ ড্ৰোন শ্বট ল'ম, ওপৰৰ পৰা দেখাই দিম আপোনালোকক কেনে জেগাটো লাগে আৰু কোনটো পষ্ট দিম ইয়াত চাব। এতিয়া ড্ৰোনটো উৰাম, মই ড্ৰোনটো উৰাবলৈ জেগাটো চাই লৈছোঁ, মানে কোনটো ষ্টাইলত ভিডিঅ'টো কৰিম। আৰু চাব দেখি ঘাঁহ ঘাঁহ ভাল, অশান্তি লাগিছে মোৰ গা, মানে কি খোজাই মানে গাত লাগিলে, চলো ৰাখোঁ। চ' ভিডিঅ'টো এনেকুৱা হ'ব, ছোৱালী আৰু ল'ৰাটো এনেকুৱা শুই থাকিব আৰু ড্ৰোনটো মানে ওপৰৰ পৰা আস্তে আস্তেকৈ আহি থাকিব। মানে ভিডিঅ'টো কেনে লাগে আপোনালোকে ক'ব, ভাল লাগিলে যদি কমেণ্ট দি দিব আৰু লাইক কৰিবা, ছাবস্ক্রাইব কৰিব মোৰ চেনেলটো ৱেলছন ব্লগছ বুলি। আমি জেগাটো চালোঁ, ভালেই আছে আৰু আপোনাৰ কাৰণে অলপ অলপ দেখাই দিছোঁ এক্টিংবিলাক কেনেকুৱা হ'ব, কি ষ্টাইলত হ'ব ছোৱালী আৰু ল'ৰাটো। আমি আৰু বেছি দিন নহয়, এসপ্তাহমানৰ পিছত আমি ভিডিঅ'টো শ্বুট কৰিম, মই কৰিম শ্বুটটো, মোৰে চব ইনষ্ট্ৰুমেণ্টবিলাক আৰু মোৰ ফ্ৰেণ্ড আছে, সি হিৰো হ'ব আৰু হিৰোইনটো আমাৰ ইয়াৰে হয়, আৰু কেইজনমান আমি হেল্প ল'ম। এতিয়া আমি ঘৰলৈ গৈ আছোঁ, মানে আন্ধাৰ হৈ গ'ল, ইভিনিং 5 o'clock মান হৈ গ'ল, মোৰো বহুত ভাগৰ লাগিছে, গৰম লাগি গ'ল। চ' গাইজ, ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ, কাৰণ একো দেখাবৰ কাৰণে নাই আপোনালোকৰ কাৰণে, আৰু ভিডিঅ'টো আপোনালোকৰ কাৰণে মই কেইদিনমান পিছত আপলোড দিম, যদি ভাল লাগে কমেণ্ট দি দিব আৰু। বাই।